করোনা ভাইরাসে ইতিমধ্যে জটিল রূপ ধারণ করেছে। বাগিচা আর গ্রামাঞ্চল নিতৌ বৃদ্ধি পাইছে কোভিড পজিটিভ রোগীর সংখ্যা। মরিয়নির গ্রামাঞ্চল আর বাগিচা এলাকাত করোনার দ্রুত সংক্রমণ হয়েছে। কেবাগৰাকী লোক ইতিমধ্যে কোভিড আক্রান্ত হয়ে মৃত্যু কাকালি লৈছে। চারিওফালে এক আতঙ্কময় পরিবেশ। এনে পরিবেশত কোভিডর সংক্রমণ রোধ করবলৈ মরিয়নির এজন ব্যক্তিয়ে লৈছে এক প্রশংসনীয় পদক্ষেপ। মরিয়নির নকছাড়ি নগাদেরা অঞ্চলের ক্ষুদ্র চাহ খেতিয়ক কৃষ্ণপ্রসাদ শর্মায় নিজের অঞ্চলটোর নকছাড়ির বিভিন্ন গাঁত নিজা প্রচেষ্টাত সেনিটাইজেশন করে আহিছে। ব্যক্তিগৰাকীয়ে গাঁৱে গাঁৱে সেনিটাইজেশন করার করোনা ভাইরাসের বিরুদ্ধে গাঁৱৰ ৰাইজক সজাগ করবলৈ বিনামূলীয়াকৈ মাস্ক বিতরণ করে আহিছে। দুই বজার পাছত প্রত্যেক দিনা কৃষ্ণপ্রসাদ শর্মায় পিঠিত স্প্রে মেশিন লৈ বিভিন্ন অঞ্চলত সেনিটাইজেশন করাত ব্যস্ত হয়ে পড়ে। ব্যক্তিজনে নকছাড়ির 20খনেরও অধিক গাঁৱৰ তিয়ক বলমা অঞ্চলতো সেনিটাইজেশন করেছে। নকছাড়ির বাগিচা চুক, নগাদেরা, ষ্টেচন তিনিআলি, দেবেরাপাৰ চারিআলি, লাহদৈগড় মৰাণগাঁৱৰ উপৰিও টিপমিয়া, বলমা লাহনগাঁৱৰ অলিয়ে গলিয়ে সেনিটাইজেশনের ব্যবস্থা গ্রহণ করেছে। বিভিন্ন সামাজিক অনুষ্ঠান, বিদ্যালয়, যুব সংঘ, নামঘর, মসজিদ, চার্চ, স্থানীয় আরক্ষী চকী আদির চৌহদতো ব্যক্তিজনে সেনিটাইজেশন করেছে। গাঁৱৰ বাগিচা অঞ্চলত কোভিড সংক্রমণ বৃদ্ধি পাইছে, ইয়াক লৈ চিন্তিত হৈ পৰি দেখিবলৈ পোৱা গৈছে অঞ্চলবাসী। আর মই বর্তমান উপস্থিত আছো মৰিয়নি সমষ্টিক যি নগাদেৰা অঞ্চলত। আর এই অঞ্চলের এজন ব্যক্তিয়ে বিশেষ পদক্ষেপ গ্রহণ করেছে। নিজাববীয়াকৈ গাঁও আর বিভিন্ন অঞ্চল চুবুরী বা নামঘর, চার্চ আদি, মসজিদ আদি নিজা প্রচেষ্টাত সেনিটাইজ করার ব্যবস্থা গ্রহণ করেছে। আর সেই ব্যক্তিজন মূল আছে কৃষ্ণ শর্মা নাম, আর মানে জানি বিচার আপনি নিজাববীয়াকৈ যে প্রচেষ্টা লৈছে কি কব? এই যাওয়া বছর যেটা কোভিড 19 আরম্ভ হয়েছিল তেতিয়াও মই প্রায় 35-36খন গাঁত সজাগতা হিসাবে সেনিটাইজার নিজা ব্যবস্থা করে পিনে করে দিয়েছিল। আমার ক্ষুদ্র চাহ খেতিয়ক মোক সহায় করেছিল, লগত লাগিছিল। আজিও ঠিক তেনেকৈ আমার কাগজান চাহ বাগিচা হোক ওচরে পাজরে কোভিড পজিটিভ ওলাইছে। আর সেইটো কারণে সকল মানুষক সজাগতা আনিবৰ বাবে আমি এই পদক্ষেপটো মোৰ ফালৰ পৰা আৰম্ভ কৰিছো। আৰু কাকজানৰ গোটেই হিমামৰিয়া নাগাদেৰা আপটো আমি বাগিচা চুকলৈকে আজি সকলোকে দেখুৱালোঁ। কাইলৈ আৰু বেলেগ এখন গাঁৱত যাম, যিমান পাৰোঁ মানুহক সজাগতা কৰিবলৈ চেষ্টা কৰিম। আৰু যাতে সকলোৱে যি চৰকাৰৰ নিয়ম মানি চলক, নিজে সুস্বাস্থ্যৰ ৰোগ যাতে বাটে পথে ওলাই নাহক আমি সেইটো ব্যৱস্থা কৰিছোঁ। আমাৰ গাঁৱৰে ভিডিপি সম্পাদকো আছে, আমার নায়কও আছে, গোটেই ভিডিপি টিমটো মোক সহায় করেছে তেওঁলোক লগত। আর গোটেইখিনি মিলি আমি ৰাতিও প্রায় 10টা বজালৈকে পহৰা দিয়া ব্যবস্থা করো। এফালে আপোনাৰ ষ্টেচন তিনিআলিলৈকে, এফালে কাকজান গোটেই চাহ বাগিচা। এনেই চাহ বাগিচা অঞ্চলত কি হয়, আমাৰ সৰু ল'ৰা ছোৱালীবিলাকে বুজি নাপায়, ফটককৈ গধূলি হলে ওলাই গুচি আহে, একেলগে গোট খাই যায়, সেইখিনি যাতে নহওক তাৰ ব্যৱস্থা আমি সকলোৱে মিলিয়ে কৰি আছো। এতিয়া যেহেতু আপুনি সেনিটাইজ কৰিছে, মাস্ক বিতৰণ কৰিছে, আপুনি মাস্কটো দিয়া হৈছে, যিখিনি মানুহৰ হাতত মাস্ক নেদেখোঁ দিয়া হৈছে, এইটো কাৰণে যাতে তেওঁলোকে ভৱিষ্যত আকৌ মাস্ক নোহোৱাকৈ যাতে পথলৈ ওলাই নাহক, সকলোৱে মাস্ক পৰিধান কৰিয়ে বাহিৰলৈ ওলাই আহক, সেইটো এটা সজাগতা কৰা হৈছে। আদর্শ ক্ষুদ্র চাহ খেতিয়ক রূপে অঞ্চলটোত সুনাম থকা কৃষ্ণপ্রসাদ শর্মার এই প্রচেষ্টা অঞ্চলটোৰ ৰাইজে শলাগ লৈছে। আমার স্থানীয় সমাজ সেবক বলে কব পারি কৃষ্ণ শর্মা তেখেতর নেতৃত্বত আমি মানুষবিলাক অন্তত ইয়ারপর অল্প সাবধান হবর কারণে তেমবিলাকে যাতে মাস্ক পরিধান করে, ডিস্টেন্স মেনটেন করে, এইবিলাক যাতে আমি তেমবিলাকক এটা সজাগ করব পাৰো, তার লগতে আমি গোটেই গাঁওখন মানে সেনিটাইজ করার ব্যবস্থাও করেছো। আর তার যোগেদি মানুষবিলাক যাতে এই মানে আতঙ্করপরা নিজকে যাতে বসাব পারে তার কারণে যা সরকারে বান্ধি দিয়া যা নীতি নিয়ম আছে, প্রোটোকল আছে, সেইবিল যাতে মানি চলে তার বুঝনিবিলাকও দিয়া হয়েছে, তার সজাগ করা হয়েছে।
মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দৰং আৰক্ষীৰ প্ৰাধান্যতা মঙলদৈ ৰাজচক্ৰৰ চমুৱাপাৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত অধিকাৰী গাঁৱৰ কণ্টেইনমেণ্ট জ'নত থকা 37টা পৰিয়ালক দৰং আৰক্ষীৰ ফালৰ পৰা যোগান ধৰা হৈছে খাদ্য সামগ্ৰী। চাউল, দাইল, মিঠাতেল, চেনি, বিস্কুট বিতৰণ কৰে পৰিয়ালকেইটা। আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাৰ নিৰ্দেশত আবদ্ধ হৈ থকা পৰিয়ালকেইটাক কিছু সকাহ দিয়াৰ চেষ্টা কৰে। মঙলদৈ আৰক্ষীৰ এটা দল উপস্থিত হৈ পৰিয়ালকেইটাক খাদ্য সামগ্ৰী যোগান ধৰাৰ লগতে সকলো ধৰণৰ সহায় কৰাৰ আশ্বাস দিয়ে। আৰক্ষীৰ মহানুভৱতাক শলাগ ল'লে আক্ৰান্ত পৰিয়ালসকলে। ইতিমধ্যে দৰং জিলাৰ 13টা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে, ইয়াৰে 4টা মঙলদৈ ৰাজচক্ৰৰ অন্তৰ্গত। আটাইকেইটা কণ্টেইনমেণ্ট জ'নৰ পৰিয়ালক পৰ্যায়ক্ৰমে খাদ্য সামগ্ৰী যোগান ধৰিব বুলি জানিব দিয়ে মঙলদৈ আৰক্ষীয়ে। সমগ্ৰ ৰাজ্যৰ লগতে দৰং জিলাতো কিছু পৰিমাণে হ্ৰাস পাইছে কভিড-19 আক্ৰান্তৰ সংখ্যা। দৰঙত বুধবাৰে 100 লোকৰ শৰীৰত ধৰা পৰে কভিড-19 উপস্থিতি। দৰং জিলাত সম্প্ৰতি কভিড-19 আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে 1729 লোক। ইয়াৰে 251 চিকিৎসালয়ত থকাৰ বিপৰীতে 1478 আক্ৰান্ত ঘৰতে আছুতীয়াকৈ আছে। নিশ্চয়কৈ সমগ্ৰ ৰাজ্যৰ লগতে দৰং জিলাতো কৰোণাৰ আক্ৰান্তৰ সংখ্যা কিছু কমিছে। তথাপিও কিন্তু ক'ব লাগিব যে দৰং জিলাত কেইবাটাও কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে আৰু এই কণ্টেইনমেণ্ট জ'নসমূহত চৰকাৰৰ ফালৰ পৰা, প্ৰশাসনৰ ফালৰ পৰা কিছু খাদ্য সামগ্ৰী দিয়া হৈছে। তাৰ উপৰিও আজি দেখিবলৈ পোৱা গৈছে দৰং জিলাৰ নতুনকৈ দায়িত্ব লাভ কৰা আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাৰ নিৰ্দেশত দৰং জিলাৰ আৰক্ষীৰ এটা দল আহি কণ্টেইনমেণ্ট জ'ন দৰং মঙলদৈ অধিকাৰী গাঁৱত কণ্টেইনমেণ্ট জ'নত থকা লোকসকলক কিছু খাদ্য সামগ্ৰী তেওঁলোকে দিছে। আমি দেখুৱাইছোঁ, কাউঞ্চলৰ মাজে দেখুৱাব এয়া কণ্টেইনমেণ্ট জ'ন, যি কণ্টেইনমেণ্ট জ'নৰ পৰা যিসকল লোক আছে অধিকাৰী গাঁৱৰ এই চুবুৰীটোৰ 13 লোক আক্ৰান্ত। তাৰ আটাইঘৰ লোকক ইতিমধ্যে কণ্টেইনমেণ্ট জ'নৰ এৰিয়াত ৰখা হৈছে। তেওঁলোক ওলাব নোৱাৰে, সোমাব নোৱাৰে, যাৰ কাৰণে আৰক্ষীৰ ফালৰ পৰা, দৰং জিলা আৰক্ষীৰ ফালৰ পৰা তেওঁলোকৰ প্ৰতি ঘৰকে খাদ্য সামগ্ৰী দিয়া হৈছে। তেওঁলোকৰ মহানুভৱতা বুলি ক'ব লাগিব আৰক্ষীৰ, যিসমূহ আৰক্ষীয়ে দায়িত্ব বিভিন্ন যি কাম কৰি আছে তেনে সময়তে কিন্তু ৰাইজৰ আক্ৰান্ত পৰিয়ালসকলকো, কভিড আক্ৰান্ত পৰিয়ালসকলক এইধৰণে খাদ্য সামগ্ৰী দি সকাহ দিবলৈ চেষ্টা কৰিছে। মঙলদৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী, তেওঁৰ ওচৰত যাম আমি। যিহেতু আপোনালোকৰ এটা মহানুভৱতা বুলি ক'ব লাগিব যে যি সময়ত দায়িত্বত থকাৰ পিছত তাৰপিছত আপোনালোকে কিছু লোকক সকাহ দিব চেষ্টা কৰিছে, আক্ৰান্ত পৰিয়ালক সকাহ দিব চেষ্টা কৰিছে, কি ক'ব, কি কি খাদ্য সামগ্ৰী লৈ আহিছে আপোনালোকে? চাওক, আমাৰ নতুনকৈ সন্মানীয় SP মহোদয় সুশান্ত বিশ্বশৰ্মা ছাৰে জইন কৰাৰ পাছৰ পৰা তেখেতে ড্ৰাগছৰ এগেইনষ্টত যিখিনি যুদ্ধকালীন প্ৰস্তুতি চলাইছে তাৰ লগতে তেখেতে নেক্সট প্ৰায়ৰিটি দিছে কোভিড। গতিকে কোভিডৰ যিসকল কণ্টেইনমেণ্ট জ'ন ইতিমধ্যে আমাৰ 3টা 4টা ঘোষণা কৰিলে, তাৰ গতিকে আমাৰ ছাৰে নিৰ্দেশ দিয়া মতে ছাৰে গোটেইখিনি কণ্টেইনমেণ্ট জ'নত সুৰক্ষা, মানুহ যাতে ওলাব সোমাব নোৱাৰে, তাৰ যিখিনি কাম কৰিব লাগে সেইখিনি VTPৰ লগত আমাক সংযোগ কৰাই দি পেলাই ছাৰে প্ৰতিদিনে আমাক এইখিনি নিজে চাবলৈ গৈ ছুপাৰভাইজ ছাৰে নিজে কৰি আছে। তাৰ লগতে কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থকা যিখিনি মানুহ, সেই মানুহখিনি যাতে খাদ্য সম্ভাৰ, মেডিচিন, কিবাকিবি যাতে সুনিশ্চিত হয়, কিয়নো যিহেতুকে আমি ওলাবলৈ নিদিলেই নহ'ব। এয়া আমাৰ সুশান্ত বিশ্বশৰ্মা ছাৰৰ পদক্ষেপ। তেখেতে আমাৰ সকলোখিনি অফিচাৰৰ লগত লগ হৈ পেলাই নিৰ্দেশ দিছে আৰু ছাৰে নিজাববীয়াকৈ ইয়াত তেখেতসকলৰ ফাৰ্ষ্ট হিচাপে খাদ্য সম্ভাৰ, এমুঠি চাউল, দালি, আলু, বিশেষকৈ চাহপাত, বিস্কুট, এনেকুৱা টাইপৰ এটা মানে পেকেজ লৈ আমি 37 মানুহক আজি সদ্যহতে দিছোঁ। আৰু ছাৰ পৰ্যায়ক্ৰমে আমি আৰু 212 ঘৰক ছাৰে দিবলৈ মনস্থ কৰিছে। এই মহানুভূতিৰে তেখেতৰ লগত আমি সম্পূৰ্ণ গোটেই দৰং পুলিচ টীম আমি সহযোগ কৰি আছোঁ আৰু এইটো ছাকচেছ হৈছে, ৰাইজেও খুব ভাল পাইছে। কি ক'ব যে দৰং আৰক্ষী মহানুভৱতা বুলি ক'ব লাগিব, অসম পুলিচক ধন্যবাদ জনাব লাগিব, দৰং আৰক্ষীক ধন্যবাদ জনাব লাগিব। অসমৰ 34 জিলাত
দিনে নিশাই কষ্ট কৰি আছে অসম পুলিচে আপোনাৰ দেখিছেই আজি কষ্ট কৰি থকাৰ পিছতো আজি কোভিড ৰোগীসকলক যিটো খাদ্য বিতৰণ কৰিছে সুশান্ত বিশ্বশৰ্মা আৰোগ্য দেশৰ নেতৃত্ব দৰং পুলিচে সঁচাকৈ প্ৰশংসনীয় আৰু উল্লেখনীয় আমি আশা ৰাখিছোঁ আহি থকা দিনত দৰং পুলিচে যাতে আৰু ৰাইজৰ লগত মিলা প্ৰীতি কৰি সমন্বয় গঢ়ি লৈ গঢ় লৈ আকৌ আগবাঢ়ি যাব তাৰ কামনা কৰিছোঁ আৰু এই চকতে আমাৰ নতুন আৰক্ষী অধীক্ষকে বৰ্তমান ড্ৰাগছৰ ক্ষেত্ৰত যিটো সফলতা অৰ্জন কৰিছে আহি থকা দিনত যাতে ড্ৰাগছ মুকলিভাৱে যাতে বিক্ৰী কৰিব নোৱাৰে সকলোবোৰ নিকা বন্ধ কৰিব পাৰে আমি তাকে কামনা কৰিছোঁ আৰু এই দৰং আৰক্ষীক ধন্যবাদ জনাইছোঁ কি ক'ব মহানুভৱতা আমাৰ নতুন আৰক্ষী অধীক্ষক মহোদয় দৰং ডিষ্ট্ৰিক্ট জইন কৰি পেলাই যি মহানুভৱতা কবিগৰ চেলেঞ্জ হিচাপে লৈ যি মহানুভৱ হেৰি জনাইছে সঁচাকৈ এইটো আদৰণীয় আৰু আমাৰ দৰং ডিষ্ট্ৰিক্টৰ কাৰণে এটা বৰ ভাল কথা আৰু আপোনাৰ আজি কিমান এতিয়া আমি ইয়াতে এই কণ্টেইনমেণ্ট জ'নটোত কি আছিলে কণ্টেইনমেণ্ট হেৰি অধিকাৰী গাঁওখনত 37 ঘৰ কণ্টেইনমেণ্ট জ'ন হিচাপে আছে আমি সেই 37 ঘৰকে আমি খাদ্য সামগ্ৰী দিওঁ যদিও আক্ৰান্তৰ সংখ্যা 13 ঘৰ আক্ৰান্ত তাৰ বাহিৰে কিন্তু গোটেই পৰিয়ালকে আমি গাঁওখনত যিখিনি কণ্টেইনমেণ্ট জ'ন আছে গোটেই পৰিয়ালকে আমি এইটো বস্তুটো দিয়া হৈছে জনাইছোঁ যিহেতু 13 ঘৰ লোক আক্ৰান্ত আছে তাৰ ভিতৰত 37 ঘৰ এই কণ্টেইনমেণ্ট জ'নৰ ভিতৰত আছে যিহেতু থকাৰ কাৰণে প্ৰতি ঘৰকে কিছু খাদ্য সামগ্ৰী যোগান ধৰিছে দৰং আৰক্ষীৰ ফালৰ পৰা মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত অব্যাহত কৰোণা মহামাৰীৰ প্ৰকোপ সংক্ৰমণৰ হাৰ কিছু হ্ৰাস পালেও মৃত্যুৰ সংখ্যা আজিও উদ্বেগজনক কাৰ্বি আংলঙৰ বকুলিয়াঘাটতো অব্যাহত কৰোণাৰ সংহাৰ কঠোৰভাৱে পালন হৈছে সান্ধ্য আইন তাৰ মাজতে কৰোণাৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে সম্পূৰ্ণ নিজা খৰচত বকুলিয়াঘাট নগৰ আৰু সংলগ্ন গ্ৰামাঞ্চলসমূহত ছেনিটাইজেশ্যন কৰাৰ বাবে স্বেচ্ছাই আগবাঢ়ি আহিল বকুলিয়াঘাটৰ নেতাজী ইউথ ৰিভলিউচনাৰী ক্লাব ৰাজ্যত অব্যাহত থকা ভয়াৱহ কৰোণা সংকটৰ মাজতে কৰোণা প্ৰতিৰোধী যুঁজত চামিল হ'বলৈ স্বেচ্ছাই আগবাঢ়ি আহিল বকুলিয়াঘাটৰ নেতাজী ইউথ ৰিভলিউচনাৰী ক্লাবৰ এইসকল যুৱ যুঁজাৰু হাওৰাঘাট অগ্নিনিৰ্বাপক বাহিনীৰ সহযোগত বুধবাৰে নেতাজী ইউথ ৰিভলিউচনাৰী ক্লাবৰ সদস্যসকলে বকুলিয়াঘাট নগৰৰ সকলো দিশ ছেনিটাইজ কৰে একেই পদক্ষেপ সংলগ্ন গ্ৰামাঞ্চলসমূহতো লোৱাৰ কথা ব্যক্ত কৰে উদ্যোক্তাসকলে সদায় আমি নিজে চাবলৈ পাওঁ যে গোটেই বিশ্বজুৰি কৰোণা মহামাৰী যিটো এটেক কৰি আছে এইটো ৰখাবৰ কাৰণে মানে তাক প্ৰতিৰোধ কৰিবৰ কাৰণে আমি চবে একেলগত হৈ কাম কৰিব লাগিব ফাৰ্ষ্ট অফ অল মই ক'ব বিচাৰিছোঁ আমাৰ চৰকাৰে যিটো নতুন SOP বান্ধি দিছে এইটো আমি মানি চলিব লাগিব ছেকেণ্ড ছ'চিয়েল ডিষ্টেঞ্চটো চবে মেইনটেইন কৰিব লাগিব থাৰ্ডলি আমাৰ যি সংগঠন আছে খালি আমাৰ NORC বুলি অকলে মই কোৱা নাই যি আমাৰ ভাৰতবৰ্ষৰ যিমান সংগঠন আছে NGO আছে চবক মই এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আপোনালোকে ফ্ৰণ্ট পেজত আহক আহি কিনে এই কৰোণা মহামাৰীত মানুহৰ লগত হেল্প কৰক মানুহক হেল্প কৰক এই কৰোণা মহামাৰীত আৰু নিজৰ নিজৰ ঠাইত চবেই এনেকুৱা ষ্টেপ লওক যাতে আমি নিজৰ ঠাইটো এটলিষ্ট আমি ছেভ কৰিব পাৰোঁ আজি আমি যদি নিজৰ ঠাইৰ পৰা আমি এজনে যদি এটা ষ্টেপ লওঁ কালিলৈ আমাৰ লগত আৰু 10 আহিব এইটো আমাৰ হেল্প হ'ব প্লাছ পইণ্ট এটা হ'ব আমি কৰোণাক প্ৰতিৰোধ কৰিবৰ কাৰণে কৰোণা মহামাৰীৰ এই দ্ৰুত সংক্ৰমণৰ সময়ছোৱাত বকুলিয়াঘাটৰ নেতাজী ইউথ ৰিভলিউচনাৰী ক্লাবৰ এনে বীজাণুমুক্ত অভিযান নিশ্চিতভাৱে এটা ইতিবাচক খবৰ নেতাজী ইউথ ৰিভলিউচনাৰী ক্লাবে যি উদ্যোগ লৈছে বহুত ভাল প্ৰচেষ্টা এটা লৈছে দিনকে দিন আমাৰ বকুলিয়াঘাটত দেখা গৈছে যে COVID-19 যি এই মহামাৰীৰ পৰা আমাৰ ইয়াত সংক্ৰমণ দিনে দিনে বৃদ্ধি পাই আছে গতিকে যি প্ৰচেষ্টা লৈছে মানে আমাৰ ফালৰ পৰা আমি নগৰ সমিতি হৈ তথা মই এজন ৱাৰ্ড মেম্বাৰ হৈ তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি তেওঁলোকৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাত আগভাগ তেওঁলোকে নিজে লৈছে আৰু লগতে অগ্নি নিৰ্বাপক বাহিনীৰ দ্বাৰা দুয়ো
এই এক সংগঠন আৰু এই বাহিনীৰ দ্বাৰা যি প্ৰচেষ্টাত যি কাম সিহঁতে হাতত লৈছে বহুত মানে শলাগ লোৱা কাম হাতত লৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইম্ফলৰ ৰাজপথত ঘূৰি ফুৰা ড্ৰাগছ আসক্ত এইসকল ৰাজ্যখনত জাৰি কৰা লকডাউনৰ বাবে তেওঁলোকৰ জীৱন ধাৰণ কঠিন হৈ পৰিছে। তেওঁলোকক দৈনিক প্ৰয়োজন হোৱা নিচাযুক্ত দ্ৰব্য যোগাৰ কৰাৰ লগতে পেটৰ ক্ষুধা পূৰণৰ বাবেও সমস্যাত পৰিছে, কাৰণ ড্ৰাগছ আসক্তিৰ বাবে কোনোবাজনে যদি ঘৰ এৰি আহিছে, কোনোবাজন অত্যধিক ড্ৰাগছ আসক্ত বাবেই বিতাড়িত হৈছে নিজ গৃহৰ পৰাও। কোভিডৰ প্ৰতি তেওঁলোক মুঠেও সচেতন নহয়, কিন্তু কোনো সতৰ্কতা নোহোৱাকৈ ৰাজপথত ঘূৰি ফুৰা এইসকল ড্ৰাগছ আসক্ত কেৱল নিজৰেই নহয় আনৰ বাবেও হৈছে কোভিড সংক্ৰমণৰ বাহক। বহু ড্ৰাগছ আসক্ত কোভিড সংক্ৰমিত হৈছে। মণিপুৰ চৰকাৰে ৰাজপথৰ এনে ড্ৰাগছ আসক্ত লোকসকলক বাধ্যতামূলক কোভিড পৰীক্ষাৰ উদ্যোগ লৈছে। মণিপুৰ চৰকাৰৰ সমাজ কল্যাণ বিভাগে কেইবাটাও বেচৰকাৰী সংস্থা আৰু ড্ৰাগছ ব্যৱহাৰকাৰী বিভাগৰ সহযোগত বিভিন্ন স্থানৰ ৰাজপথত থকা ড্ৰাগছ আসক্তসকলৰ কোভিড পৰীক্ষা সম্পন্ন কৰে। ইম্ফলৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ত পৰীক্ষা কৰি কোভিড পজিটিভসকলক বিনামূলীয়া চিকিৎসা প্ৰদানৰ বাবে প্ৰেৰণ কৰাৰ লগতে কোভিড নিগেটিভ ড্ৰাগছ আসক্তসকলক পুনৰ সংশোধন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। মণিপুৰ চৰকাৰৰ এই পদক্ষেপে ৰাজপথৰ ড্ৰাগছ আসক্তসকলৰ চিকিৎসাৰ লগতে তেওঁলোকৰ পৰা সাধাৰণ লোকলৈ ঘটিব পৰা আশংকাও হ্ৰাস কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।